বাঁহীয়ে ৰং চং ভিতৰি কোৱা বাতৰি মানে ভিতৰত কি আছে আজিলৈকে মই দেখি পোৱা নাই আৰু বাঁহীটো চাওক বিৰাট মানে ৰং চঙীয়া বস্তু পেটাৰী আগৰ দিনৰ আচলতে এটা বস্তু এইযোৰ এইফালে দেখাই দিওঁ এইটো মখা মখাটোত মানে আমাৰ আগতে মানুহে পানী খাবলৈ ব্যৱহাৰ কৰিছিলে কিন্তু আমাৰ ঘৰত মই বেলেগ কাম এটা ডেটটো দেখা আমাৰ মানে ভিতৰৰ প্ৰকীয়া মানুহ আমাৰ সাঁচ থয় মানে মখাত আমাৰ সাঁচ থৈছিলে এইটো জপা এইটো মই দেখি নাপালোঁ সৰুতে প্ৰথম এইখিনিৰ পৰা মানে এই নাহৰ গুটিৰ পৰা চাকি তাৰপিছত এনেকুৱা চাকি হ'ল তাৰপিছত মানে এনেকে গৈ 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 লাষ্টত হলগৈ লাইটটো এই যে উত্তৰণটো যে বস্তু খিনি মানে সজাই ৰাখে মানে ইটোৰ পৰা ষ্টেপ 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 উত্তৰণটো কেনেকে হৈছে সেই বস্তুটো তেখেতে বস্তু খিনি সজাই থোৱাৰ পদ্ধতিটোৱে নমস্কাৰ উত্তৰণ যাদুকৰ পৰা আজি লৈ আহিছো এটা নতুন ভিডিঅ' অসমখন আপোনালোকক আজি দেখুৱাম এটা গৃহৰ ভিতৰত মানে উত্তৰণ যাদুত পাব আপুনি অসমখন অসমখন পাব বুলি সেইকাৰণে কৈছো সামগ্ৰিক অসমৰ এটা দৃশ্য বহুত লুকাই যোৱা সংস্কৃতি বহুত বস্তু এই যাদুঘৰত সংৰক্ষণ কৰি থৈছে এটা ব্যক্তিগত যাদুঘৰ এয়া আছে আমাৰ এই যাদুঘৰ আছে শিৱসাগৰ জিলাৰ জয়সাগৰত দেৰি নকৰোঁ আহক ভিতৰলৈ সোমাই যাম এ খুৰা দুৰ্লভ বৰাদেৱে খুব ধুনীয়াকৈ আচলতে এই নিজৰ একান্ত একক প্ৰচেষ্টাত এই গোটেই যাদুঘৰটো সজাই তুলিছে আৰম্ভণিৰ পৰা আপুনি যদি সোমাই আহে এ এই পানীৰ তলত দেখিছে মাটিৰ পানীৰ পৰা মানে একদম ওপৰলৈকে উত্তৰণৰ এটা খুব ধুনীয়া আহ নক্স মানে থিম এটা দিয়ে গোটেই বস্তুটো চিষ্টেমেটিক বনাইছে মানে আহক ভিতৰলৈ সোমাই যাওঁ নমস্কাৰ মানে আমি মই কলেজত পঢ়ি থকা দিনত দুজন ককাইক ভাইক একেই মই অলপ খেলি মেলি ডাঙৰ আপোন নে আপোন ডাঙৰ একাধিক্ৰমে খুব খৰত বস্তুবোৰ দেখাই যাম আপোনালোকক আহ অ জীৱন আপোনালোকৰ আছিলে ন সুৰেশ ৰঞ্জন গদুকাৰ সম্পাদিত জীৱন সেইখন মানে এতিয়া আমি মই জীৱনৰ নিয়মীয়া এৰ পাঠক আছিলো আৰু এখেত হৈছে দূৰ্লভ বৰা যি মই দদাইদেউৰ কথা কৈছিলো তেখেতেই এই যাদুঘৰটো প্ৰতিষ্ঠা কৰা একদম কম সময়ৰ ভিতৰত আমি গোটেই বস্তুখিনি দেখাবলৈ চেষ্টা কৰিম মেকানিক আমি আপোনালোকক দেখাই যাওঁ এয়া হৈছে পেটাৰী আগৰ দিনৰ আচলতে এটা বস্তু এইযোৰ এইফালে দেখাই দিওঁ কিন্তু মখা মখাটোত মানে আমাৰ আগতে মানুহে পানী খাবলৈ ব্যৱহাৰ কৰিছিলে কিন্তু আমাৰ ঘৰত মই বেলেগ কাম এটা ডেটো দেখা আমাৰ মানে ভিতৰৰ প্ৰকা মানুহ আমাৰ সাঁচ থয় মানে মখাত আমাৰ সাঁচ থৈছিলে এইটো জপা এইটো মই দেখি নাপালোঁ সৰুতে আহ সেইফালে আমাৰ এৰ আহোমসকলৰ যিটো প্ৰতীকী ড্ৰেগন দেখিছোঁ আৰু এয়া মাটিৰ বিভিন্ন মানে সঁজুলি মাটিৰ যিবোৰ মানে আচবাব কিবা কিবি তেওঁলোকে খুব ধুনীয়াকে মজুত কৰি ৰাখিছে আহ এফালৰ পৰা এই যিকেইটা বাকচ কেইটা আমাৰ ঘৰত এই দুটা বাকচ আমাৰ ঘৰত এতিয়াও আছে এইটো কাঠৰটো আৰু এই নঙলা লগা বাকচ বুলি কৈছিলো এইকেইটা কিন্তু মই ইয়াত আহিলেহে দেখা পাওঁ তাৰপিছত একাধিক্ৰমে আৰু দেখা পাব এয়া হৈছে আমাৰ কাৰ্বিসকলৰ সুৰা এইটো হয়তো নগাসকলৰ নেকি এইটো সুৰা আহ এয়া টুকুৰা চৰাই বাঁহ মানে বহুত বস্তু এইফালে ধৰা আসন ধৰা এৰ গোঁসাই ধৰা গোঁসাই ধৰাখন সেইফালে দেখাই দিয়া কিমান মানে ডাঙৰ থাকে চব গোঁসাই ধৰাখন তাৰপিছত এয়া হৈছে কি আমলখি পাট এৰ এইটো বস্তুটো মানে মই ধৰিব পৰা নাই হয়তো ডাঙৰ আমলখি পাটৰ কিবা নকচা নেকি তেওঁ এইদৰে মজুত কৰি ৰাখিছে আহ এয়া হৈছে নগা সুৰা আমাৰ নগাসকলে যিটো সুৰা ব্যৱহাৰ কৰে এইফালে দেখাই দিয়া এৰ বাস্কেট নাগালেণ্ডৰ বাস্কেট এইফালে এইখিনি মানে আচলতে নিজৰ নিজৰ ট্ৰেডিশ্যনেলি যিসকল জাতি জনগোষ্ঠীয়ে ব্যৱহাৰ কৰে তেনেকুৱা তেওঁলোকৰ বাকচ বাক্স মানে বাস্কেটবোৰ আচলতে ইয়াত তেওঁ এইদৰে সাজু সংৰক্ষণ কৰি ৰাখিছে এয়া হৈছে নগাৰ যিটো জাঠি নেৰিডাল চাওক নগা জাঠি লৈ পিনি যে আগতে মানে কিবা কিবি কৰে এইফালে এইটো কি হয় কুঁহিলা কথ অঁ এইটো কুঁহিলাৰ কথ হয় তাৰপিছত এই বস্তুটো এইটো কমেণ্ট কৰি জনাবচোন যিসকলে জানে এইটো কি মই আচলতে অঁ এইটো কঢ়িয়া এই দেখাই দিয়া এইটো কৰিকা এইটো হৈছে কঢ়িয়া আগতে আমাৰ মৌ আছিলে মই সৰুতে দেখিছিলোঁ ইয়াত এক মানে ভক্তি ভৰ্তি গাখীৰ খীৰাইছিলে আৰু এইটো হৈছে ভৰুকা ভৰুকাত হাতী ভৰোৱা কথা আজি কৈছিলে এইটোত বাৰু হাতীটো সোমাব নি আপুনি চাওকচোন ইয়াত যদি হাতী ভৰাব পাৰে সেইটোৱে আৰু ডাঙৰ কথা আৰু এয়া জাকৈ পলহ আপোনাৰ জুলুকি এয়া হৈছে সেই মানে সকলো বস্তু মই নামভৰাধে নাজানো এইখিনি মানে মাছ ধৰাৰ লগত ব্যৱহৃত সঁজুলিখিনি ইয়াত তেওঁ গোটেইখিনি বস্তু ৰাখিছে ওপৰত ৰাখিছে এ ধনু কাঁহৰ পৰা আৰম্ভ কৰি আমাৰ তাঁতশালত ব্যৱহৃত গোটেই সামগ্ৰীখিনি ৰাখিছে এইফালে আহি দেখাই দিয়া এয়া হৈছে টুকুৰি এইটোক চব বহুত পুৰণা বস্তু এইটো হৈছে খলহা এইবোৰ বস্তু আমি দেখি পোৱাই নাই এয়া হৈছে খলহা এই খলহা বস্তুটো আচলতে মাছ মাৰিবলৈ হয়তো ব্যৱহাৰ কৰে নেকি মই নাজানো যদি বেলেগ কিবা কামত ব্যৱহাৰ কৰে আৰু কাইণ্ডলি আপোনালোকে জনাই দিব এয়া বাঁহৰ ফুল অঁ বাঁহৰ ফুল এই চব এই যে বাঁহ ফুলিলে বুলি কয় যে বাঁহৰ ফুল আৰু এইবোৰ বাঁহৰ বিভিন্ন মানে সঁজুলি জাঠি আছে এইফালে আছে আমাৰ আকুজি ইয়াত ভাপত দিয়া টেকেলি অঁ ভাপত দিয়া টেকেলিটো তেনেকৈ আছিলে ন আচ্ছা এয়া তেওঁ খুবলি অঁ খুবলি ইয়াত যে মানে খুন্দা মেলা কামটো কৰিছিলে ইয়াত হৈছে এইটো কি কাঠফুলা অঁ এইটো কাঠফুলাৰচোন একদম বেলেগ বস্তু দেখিলোঁ এইফালে দেখাই দিছোঁ আৰু একাধিক্ৰমে এইটো কি বস্তু এইটো জপা নেকি বাৰু এইটো জপা নহয় এইটো হৈছে সূতা কটা যঁতৰ অঁ আগতে এইটো যঁতৰ এনেকৈ সূতা কাটিছিলে তাৰপিছত এইফালে তলীয়া নলীয়া ছালপিয়া খুৰা বাপৰে বহুত কিবা কিবি বস্তু যিখিনি বস্তু আপোনালোকে কাইণ্ডলি আহিব লাগিব আচলতে ইয়ালৈ আহিলেহে খুব স্বচক্ষুৰে আপোনালোকে ইয়াত বস্তুখিনি দেখি যাব পাৰিব এইফালে কি হয় বলি দাহ অঁ এইখন দাহে বলি দিছিলে চাওক কেনেকুৱা বস্তু তেখেতে আনি ইয়াত মানে মজুত কৰি ৰাখিছে এইটো কিন্তু পূৰা মানিব লাগিব এয়া হৈছে লক্ষী ফেঁচা আৰু লক্ষী ফেঁচা দেখিবলৈ মানুহক ভাগ্য লাগিব চব সদ্যহতে যিটো বস্তু পটককৈ মানুহে দেখি নাপায় আপোনালোকে এয়ালৈ আহিলেই এইটো দেখিবলৈ পাব আৰু এয়া হয়তো কিবা মানে এনেকুৱা হৈছে যিখিনি বস্তু নাম লিখা আছে মই সেইখিনিহে ক'ব পাৰিছোঁ বহুত বস্তু মই চিনি নাপাওঁ এইফালে হৈছে মে ধৰা অঁ মে ধৰাখন এনেকুৱা চব মানে ৰাউণ্ড হৈ থাকে গুড় হৈ থাকে এয়া হৈছে আমাৰ জয়দৌলৰ এটা আৰ্হি এইটো হয়তো মাটিয়ে বনাইছে নহ'লে চিমেণ্ট কিবা কৰি বনাইছে এয়া টোকাৰি দেখিছোঁ এয়া দেখিছোঁ অহেয়াত চাওক ধুতং ফুটু কলা মৃদং বজাই দিয়াই ধুতং বুলি কয় যে সেয়াই ধোটং সেয়া হৈছে আনন্দ লহৰী তাৰপিছত আৰু এইফালে বিভিন্ন বস্তু আছে সেইখিনি বিভিন্ন বস্তু এয়া ঘণ্টা গিলাচ খতি বান কাঁহী এইখন মায়াহাং চাওক মায়াহাংখন এনেকুৱা ওপৰত এইফালে দেখাই দিয়ক বানবাটি এইফালে বেতৰ বটা হাঁচি পাঠৰ পুথি মানে একাধিক্ৰমে মই আপোনালোকক খুব কম সময়ৰ ভিতৰত বস্তুখিনি মই সামৰি থাকিবলৈ চেষ্টা কৰিছোঁ গতিকে এ বহুত বস্তু থাকি গৈছে কিন্তু আৰু গোটেই বস্তুখিনি আপোনালোকে চাই যাবলৈ হলে আপুনি ইয়ালেতো আহিবই লাগিব ভিডিঅ'তো গোটেইখিনি বস্তু সাঙুৰি লোৱাটো একদম সহজ নহয় মই সেই ভৰকাটো দেখাইছিলো যে ভৰকাত হাতী ভৰাবলৈ চেষ্টা কৰিছো এতিয়া আমি ওপৰলৈ যাম আহক এতিয়া মই আহিলো দ্বিতীয়টো মহললৈ দ্বিতীয়টো মহলত আৰম্ভণিতে এইখন থাপনা কীৰ্তন ঘোষাখন এইদৰে ৰাখিছে খুব ধুনীয়াকে তেখেতে আৰু চকুত আহিয়ে এটা বস্তু পৰিছে ভূপেন হাজৰিকাৰ যিটো চিতা ভস্ম মৃত্যুৰ পিছত এয়া চিতাভ বহুত ঠাইলৈ মানে আচলতে পঠিয়াই দিছিলে সেই বস্তুটো এখেতে খুব ধুনীয়াকৈ ইয়াত মজুত কৰি ৰাখিছে আৰু এই যে লাইটখিনি লাইটখিনি এইটো এই যে উত্তৰণ উত্তৰণ যে নামটো মগজি চক প্ৰথম এইখিনিৰ পৰা মানে এই নাহৰ গুটিৰ পৰা চাকি তাৰপিছত এনেকুৱা চাকি হ'ল তাৰপিছত মানে এনেকৈ এনেকৈ গৈ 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 লাষ্টত হ'লগৈ লাইটটো এই যে উত্তৰণটো যে বস্তুখিনি মানে সজাই ৰাখে মানে তেওঁ খুব ধুনীয়াকৈ ইটো বা ষ্টেপ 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 উত্তৰণটো কেনেকৈ হৈছে সেই বস্তুটো তেখেতে বস্তুখিনি সজাই থোৱাৰ পদ্ধতিটোৱে মানে এই নামটোক নিৰ্ণয় কৰে আৰু ওপৰত এইখিনি তেখেতৰ বিভিন্ন সময়ত পোৱা বঁটা বহন ৰাখিছে আৰু এইখিনি হৈছে শামুকৰ কণী দেখিছোঁ এইফালে ভাটৌ চৰাই টুনি চৰাইৰ কণী এইফালে ৰাম কাউৰীৰ কণী মাছৰুকা চৰাই মানে এইখিনি তেওঁ ইয়াত চাইণ্টিফিকভাৱে বস্তুখিনি খুব ৰাখিছে এইটো কি সোণ পৰুৱা অঁ আমি যিটো সোণালী পৰুৱা গছত আগতে দেখিছিলোঁ তাৰপিছত এইফালে টাইপ মেচিন এইটো আপোনালোকে দেখি বহুতে দেখিছে নতুন ল'ৰা ছোৱালীটো হয়তো এই বস্তুটো দেখাই নাই তাৰপিছত এইফালে দেখাইছোঁ ঘড়ী এইটো বহুত পুৰণা ঘড়ী চাগৈ আৰু ৰেকৰ্ড প্লেয়াৰ্চ আগতে মানে ৰেকৰ্ডিং কিনে এনেকুৱা বস্তুত হৈছিলে এইকেইটা বস্তু আৰু এই ওপৰত দেখিছোঁ এয়া চাওক মেকুৰী ডাঙৰ বান্ধৱী অঁ এইখিনি চাওক এইখিনি চাবলগীয়া বস্তু মানে এই গোটেই বস্তুখিনি তেখেতে কি কৰিছিলে ইয়াত মানে হেৰি কৰি থৈছিলে মানে এইটো বৈজ্ঞানিক বৈজ্ঞানিক পদ্ধতিয়ে মানে গোটেই বস্তুখিনি ৰাখি থৈছে আৰু এইফালে এটা খুব ইম্পৰ্টেণ্ট বস্তু হৈছে কুঁৱা ভাতৰি বাঁহীয়ে ৰং চং ভিতৰি কুঁৱা ভাতৰি মানে ভিতৰত কি আছে আজিলৈকে মই দেখি পোৱা নাই আৰু বাঁহীটো চাওক বিৰাট মানে ৰং চঙীয়া বস্তু সেইকাৰণে ইয়াৰ নামটো আচলতে সেইটো আৰু একাধিক্ৰম এইফালৰ পৰা গোটেইখিনি মানে বিভিন্ন চৰাই চিৰিকটি তেওঁ ইয়াত তেনেকৈ সংৰক্ষণ কৰি ৰাখিছে আৰু এই ওপৰত দেখিলে এইখন অজগৰ সাপৰ ছাল এটা সাপৰ ছালো তেখেতে এইদৰে খুব ধুনীয়াকৈ সংৰক্ষণ কৰি দিছে এইটো কিন্তু বিৰাট ডাঙৰ মানে সাপ আছিলে হয়তো মোৰ মনে কৈছে আৰু এইফালে আহা এইফালে দেখাই দিছো এইখিনি বিভিন্ন সাপ দাইল সাপ এইফালে পানী ভেকুলী এইফালে আঙুঠি সাপ এইটো হৈছে চেঙেলী গুম এইটো কণামোচা এইখিনি মানে ধুনী ফেটি এইকেইটা মানে এতিয়াও মানে জীৱন্ত হৈ আছে ন এইকেইটা জীয়াই আছে হা অঁ মৰিলে কিন্তু বস্তুটো মানে এনেকৈ ৰাখিছে মানে কিন্তু এইটো এইটো সকাহ সাপ চপ এতিয়াও মানে বস্তুটো খুব মানে জীৱন্ত নিচিনা কৰি তেখেতে ৰাখি থৈছে আৰু এইখিনি হৈছে আমাৰ পেপা আছে এইটো গ্ৰাউণ্ড ফোন আগতে গ্ৰাউণ্ড ফোনটো এনেকুৱা আছে সেইখন চেংফু তৰোৱাল মানে এইবোৰ পেপাৰ সঁজুলি ইয়াত এটা খুব ইম্পৰ্টেণ্ট বস্তু আছে জুই চোলাৰ বাকচখিনি মানে জুই চোলাৰ বাগছৰ বিভিন্ন ষ্টাইল আছিলেতো আৰু বিভিন্ন বিভিন্ন সময়ত বেলেগ বেলেগ আছিলে আমি সেই ঝাৰু লৈ থকা মানুহ এজনী জুই চোলা বাগছটো দেখিছিলোঁ সৰুতে সেইটো আজিকালি পাব নাই তেতিয়া হয়তো ইয়াত কোৱাৰ মাজত সেই বস্তুটো আছে আৰু এইফালে তলত দেখাই দিয়া অসমত ইমান ফুৰ ৰজাদিয়াত যিমান পুখুৰী আছে গোটেইটো পুখুৰীটো পুখুৰী পানী আনি তেখেতে ইয়াত সংৰক্ষণ কৰি থৈছে তাত মানে চেঙেলী পুখুৰী গোঁসাই পুখুৰী জহা পুখুৰী পটীয়া ভকৰি মানে অসমত কিমান এটা পুখুৰী আছে সেই সম্পৰ্কে দিম ভিডিঅ' বতাহ বনাম সেইটো মই অলপ বুৰঞ্জীত এটা চাব লাগিব কিমান পুখুৰী আছে তাৰপিছত একাধিক্ৰমে দেখাই দিছোঁ এয়া হৈছে দোলা এইখন দোলাচক আগতে ইয়াতে গোটাই পিনি দোলাত কইনা আনিছিলে আজিকালিতো ধুনীয়া ধুনীয়া গাড়ী নানে আৰু এইখিনি আমাৰ কোঠাৰ কোঁৱৰ বাইচ ডাব কটাৰী মণিপুৰী দা দখলা দা মানে বিভিন্ন জাতি জনগোষ্ঠীয়ে ব্যৱহাৰ কৰা যি অঁ এই ছমতা দেখাই দিওঁ এইফালে জয়মতীক যে কোবাই আছিলে হাঁচি দিছিলে বুলি কয় চমতাৰে কোবাইছিলে সেইখনেই ছমতা আৰু এইফালে একাধিক্ৰম এইখিনি হৈছে জাপি টোপি মানে বিভিন্ন প্ৰকাৰৰ আছে আৰু এইফালে এইখিনি কি বস্তু অঁ এইবোৰ সৰু সুৰা কিছুমান পোক পতংগ তেওঁ এইদৰে সংৰক্ষণ কৰি ৰাখিছে আৰু এইখন হৈছে চেটাৰ আগতে মানে সেই চাৰেগামা গাই যে এনেকুৱা দেখিছিলোঁ আজিকালি চেটাৰ বজোৱা মানুহ খুব কমেই হ'ল চাগে তাৰপিছত একাধিক্ৰমে এইখিনি টেলিফোন তাৰ টেলিফোনটো মানে এনেকৈ এনেকুৱা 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 টেলিফোন আছিলে আমি চাওক এইটো একদম পুৰণি টেলিফোনটোৱে এইটো তাৰপিছত গৈ পিনি লাষ্টত এনেকুৱা টেলিফোনটো ওলাইছিলে তাৰপিছত এইফালে দেখাই দিছোঁ এই এইটো হৈছে ৰেডিঅ' চাওক আগতে ৰেডিঅ'টো কেনেকুৱা আছিলে একদম প্ৰথম ৰেডিঅ'টো এইকেইটা মানে আগতে ৰেডিঅ' আমি এনেকুৱা ৰেডিঅ'টো দেখিলোঁ আমি সৰু ৰেডিঅ'টো দেখিলোঁ তাৰপিছত ওপৰত এইখিনি কি আছিলে আলতীয়া মানে মাটি মাটিৰ বিভিন্ন পকা আছে সেই পকাখিনি তেখেতে দেখাইছে আৰু এইফালে পৰ্বতৰ চরাদে পর্বত মাতি খি এদিও মৈদামর মাতি খি যিখিনি প্ৰকাৰ যিনি প্রকারকে খুব তেখেতে সংৰক্ষণ কৰি ৰাখিছে এইফালে হৈছে বান্দৰ কেঁকোৰা সেইটো সব কাৰোবাক যদি লগাবলে মন আছে সেই বান্দৰ কেঁকোৰা লগাই দিলে বিহু দেখি যাব মানে কেন আপোনালোকক মই ভুর্কাত হাতী ভৰাই দেখার চেষ্টা করল যিসকলে আজিলৈকে অহা নাই আসলতে দূৰৰ মানুহ বহুতে চাই গৈছে কিন্তু আমাৰ কথাটো কি হয় আমি ওচৰতে কিছুমান বস্তু থাকে আমি ওচৰৰ মানুহখিনি নাহো বা এলাহত থাকি যায় এই অনুষ্ঠানটো আছে আপুনি জয়সাগৰ তলাতল ঘৰৰ পৰা শিৱসাগৰ কলেজ সংযোগী যিটো পথ আছে সেই ৰাস্তাটোৱে আহিলে আপোনালোকে উত্তৰণ যাদুঘৰ দেখিবই চাইনবোৰ্ড লাগি আছে এদিন এটা সময় উলিয়াই নিজৰ সন্তানক লৈ অন্তত এই অনুষ্ঠানটোলৈ আহক প্ৰতিটো দিনত খোলা থাকে আহি এই ঘৰখন এই যাদুঘৰটো দেখাওক আৰু আকৌ কৈছোঁ এজন ব্যক্তিৰ প্ৰচেষ্টাত একক প্ৰচেষ্টাত আচলতে এই যাদুঘৰটো প্ৰতিষ্ঠা হৈছিলে যিসকলে ভিডিঅ'টো চাই আছে কাইণ্ডলি শ্বেয়াৰ কৰি দিব যাতে বন্ধু মহলৰ মাজত ভিডিঅ'টো পায় নজনাখিনি বা নেদেখাখিনি যাতে এই ভিডিঅ'টোত পায় নতুন ভিডিঅ' তাত আকৌ লগ পাম ধন্যবাদ